আজির দরবার আমি কৈছো যে এগৰাকী বিশেষ অতিথি আছে আমি সকলে তাক লৈ গৌৰৱ কৰো অসমে গৌৰৱ কৰে ভাৰতে গৌৰৱ কৰে অলিম্পিকত মেডেল জয় আমাৰ সৈতে আছে খেল ৰত্ন লাবলিনা বৰগোহাঁই আৰু তেওঁৰ আছে দেৱজিৎ ফুকন লাবলিনা মই পুনৰবাৰ মই স্বাগতম জনাইছোঁ লাবলিনা আকৌ এবাৰ মই অভিনন্দন জনাইছোঁ কাৰণ এইকাৰণে যে অসম চৰকাৰে অলপতে লাবলিনাক আৰু এটা সন্মান দিছে যে আমাৰ অসমৰ দ্বিতীয় সৰ্বোচ্চ সন্মান হয় অসম গৌৰৱ আচলতে মই ভাবোঁ অসম গৌৰৱ হ'ব লাগিছিল যিদিনক লাবলিনাক সদ্যহতে অসম চৰকাৰে অসম সৌৰভ বঁটাৰে সন্মানিত কৰিছে লাবলিনা সেই বিষয়ে কিবা কোৱা নেকি অসম সৌৰভ আমাৰ অসমৰ দ্বিতীয়টো সৰ্বোচ্চ অসামৰিক সন্মান হয় নিশ্চয় বহুত বেছি ভাল লাগিছে যিহেতু এইবাৰ প্ৰথমবাৰ এইটো ডিচাইড কৰিছে যে এই বঁটা দিয়াৰ কথা আৰু প্ৰথমবাৰে মই পাবলৈ সক্ষম হৈছোঁ নিশ্চয় বহুতেই বেছি ভাল লাগিছে প্ৰথমতে অসম চৰকাৰক ধন্যবাদ জনাইছোঁ আৰু অসম চৰকাৰে প্ৰথমৰ পৰাই যেনেদৰে সহায় কৰি আহিছে মই খেলিবলৈ যোৱাৰ পিছৰ পৰাই সকলোৱে ইমানেই বেছি মোৰ ওপৰত এক্সপেক্টেশ্যন আছিলে গোটেই অসমবাসীয়ে মোৰ কাৰণে যেনেদৰে প্ৰে কৰিছিলে তো সেই সকলোখিনি সকলোৰে আশীৰ্বাদত চাগে মই আজি কিবা এটা হ'ব পাৰিলোঁ যিহেতু অসমৰ নাম অলপ হ'লেও মই উজ্বলাব পাৰিলোঁ তো বহুতেই বেছি ভাল লাগিছে লগতে অসম সৌৰভ বঁটাও পাইছোঁ তাৰ বাবেও বহুতেই মই দেৱজিৎ ফুকনৰ ওচৰলৈ আহিছোঁ মানে এইখন গ্ৰন্থ আজি দেৱজিৎ ফুকনে উলিয়াইছে বাৰমুখীয়াৰ পৰা টুকিয়লৈ খেল ৰত্ন লাবলিনা কি কি আছে দেৱজিৎ এই গ্ৰন্থখনত কি কি আছে লাবলিনাৰ সৰুকালৰ পৰা বিভিন্ন ধৰণৰ অলপ আমোদজনক ঘটনা আছে আৰু সেই ঘটনাবিলাকৰ কিছু সংযোজন ইয়াত আছে তাইৰ ব্যক্তিগত জীৱন আছে পাৰি মানে পৰিয়াল মাক দেউতাকৰ অঞ্চলটোৰ কথা আছে সৰু সৰু কিছুমান কথা ধৰক লাবলিনাক কেনেকুৱা আছিলে সৰুতে চাদৰ মেখেলা পিন্ধিবলৈ বৰ ওখ ছোৱালী চাদৰ মেখেলা পিন্ধিবলৈ দিগদাৰ পায় তেনেকুৱা ধৰণৰ কথাবিলাক আছিলে ঘৰত পুখুৰী নাই পুখুৰী নথকাৰ কাৰণে সাঁতুৰিব নোৱাৰে ককাকৰ ঘৰত সাঁতুৰিবলৈ যায় দূৰ হয় তাত মাছ মৰে গতিকে বায়েক দুজনী লগ লাগি পেলাই নিজে পুখুৰী খান্দি লৈছিলে সৰুতে সাঁতুৰি বহুত বেছি ভাল পাইছিলো আৰু সৰুৰ পৰা বাহঁতেতো মোতকৈ বেছি ভাল পাইছিলে সাঁতুৰি মানে এনেই পানীতে থাকে বুলি ক'ব পাৰি বেছি তো আমাৰ ঘৰততো পুখুৰী নাছিলে তো ককাৰ ঘৰত গৈছিলোঁ আৰু আমি ইমানেই বেছি সাঁতুৰিছিলোঁ মানে মাছ মৰি গৈছিলে গালি দিছিলে খং কৰিছিলে আমাৰ ওপৰত যে এনি টাইম পানীতে সোমাই থাকে ৰাতিপুৱাই গৈ একদম দুটা তিনিটা বজাতহে উভতি অহা নিচিনা তো তেতিয়া সেইটো টাইমত আৰু ভাবিছিলোঁ যে নিজেই কৰিব পাৰিম বুলি বাহঁতো মাও বহুত বেছি মোৰ মাও বহুত বেছি ছাপৰ্ট কৰিছিলে ঠিক আছে আমি চাৰিজনী আছোঁ চাৰিজনীয়ে মানে আৰম্ভ কৰিম মাও আছিলে ষ্টাৰ্টটো আমি তিনিজনীয়ে কৰিছিলোঁ কিন্তু মাও অঁ পাৰিবি বুলিয়ে কৈছিলে যে এনেকুৱা নাছিলে যে নাই ক'তনো পাৰিবি আৰু এনেকৈ বুলি কেতিয়াও কোৱা নাছিলে মায়ে তো আমিয়ে ষ্টাৰ্ট কৰিছিলোঁ আৰু সেই পুখুৰীটো খান্দি উলিয়াইছিলোঁ এতিয়াও আছেতো আগতে সদায় বজাৰ যায় মানে বৃহস্পতিবাৰ আমাৰ সাপ্তাহিক বজাৰ হয় আৰু তাত বস্তু বিকিবলৈ যায় লাবলিনা অলপ ল'ৰাৰ দৰে থাকি ভাল পায় ল'ৰাৰ দৰে গৈ যেতিয়া বস্তু বিকি থাকে টুপি এটা পিন্ধি থাকে ল'ৰাৰ কাপোৰ পিন্ধি থাকে বেপাৰীবিলাকে যেতিয়া বস্তু কিনিবলৈ আহে ভাইটি কিমান দাম তাৰমানে ভণ্টি বুলি নাভাবে ল'ৰা বুলি ভাবে সেইবিলাক চুলি তেতিয়া আৰু ধৰক যেতিয়া চাই কেন্দ্ৰলৈ আহিছে হঠাতে খবৰ আহিলে গধূলি পথ চাই কেন্দ্ৰলৈ আহিব লাগে দেউতাকৰ লগত ৰে'লত আহিলে ৰিজাৰ্ভেশ্যন নাই টয়লেটৰ কাষত সেইখিনিতে মানে ৰাতি 12টা বজাত আহিছে ৰাতিপুৱা পাবহি লাগে জইন কৰিব লাগে তাতে শুই আহিছে তাৰমানে দেউতাকে বিছনা চাদৰ এখন পাৰি দিছে শুই আহিছে আৰু গোটেই ৰাতিটো দেউতাকে মানে তাইক চাই আহিছে কাৰণ এজনী 12 বছৰ 13 বছৰীয়া ছোৱালীক লৈ আহিছে আৰু দেউতাকো কেনেকুৱা ধৰণৰ কিমান জীয়েকক ভাল পাব লাগিব ভাবিছোঁ হয় সেই ধৰণৰ কথাবিলাক ইয়াত আছে আৰু অসংখ্য তাই সৰু সৰু কাহিনী আছে যিখিনি কাহিনী মই ইয়াতে মানে ধাৰাবাহিক বা সৰু সৰু কাহিনী বুলিয়ে লিখিছোঁ এই কিতাপখন আপোনালোকে এবাৰ বুক ফেয়াৰ পাব গ্ৰন্থমেলাৰ কিতাপখন পাব আপোনালোকে এইখন পাব মই লাবলিনা মই এইটো ইণ্টাৰেষ্টিং আনি বজাৰ লাবলিনা কি বিক্ৰী কৰিছিলে বজাৰত পানীলাও আমাৰ ঘৰত বেছিকৈ পানীলাও হৈছিলে পানীলাও আৰু ভাতকেৰেলা বিক্ৰী কৰা নহয় তাহাঁতি খেতি কৰিছিলে নিজে খেতি কৰি পেলাই বিক্ৰী কৰিছিলে খেতি কৰোঁ আচ্ছা নিজে খেতি কৰি বিক্ৰী কৰিছিলে আৰু বজাৰলৈ লৈও যাওঁ কাৰণ ঘৰত যেতিয়া বস্তুবোৰ হয় বেছি হৈ যোৱাৰ পিছততো
ঘৰতে থাকিলে মানে বেয়া হৈ যায় তেনে বৃহস্পতিবাৰে মই লৈ যাওঁ কেতিয়াবা কেতিয়াবাতো এনেকুৱা হৈছিলে যে মোৰ লগৰ ল'ৰা ছোৱালীবোৰেও দেখিছিলে আৰু তেওঁলোকে পিছত যাওঁতে মোক জোকাইছিলেও স্কুলত যে মই মোৰ তেতিয়া কিমান হ'ব ন দহ বছৰ মানে বক্সিঙত প্ৰৱেশ কৰাৰ আগে আগতে বাপৰে সেই যদি ছোৱালী আজি গৈ গোটেই বজাৰ দপ্ৰবাইলে নহয় বাপৰে আৰু এতিয়া চাইকেল চলাইছিলে লাভ দেখোন চাইকেল চলাইছিলে ধৰক তাই যেতিয়া প্ৰথম কম্পিটিশ্যনত গৈছে তাইত কিক বক্সিং খেলিছিলে যা বক্সিঙত যাওঁতে নেশ্যনেল মানে যেতিয়া চেম্পিয়নশ্বিপ হৈছিলে নিজৰ তাই জাৰ্চি নাছিলে কাৰণ নতুনকৈ জইন কৰিছে আৰু আনৰ পৰা ল'ব লগা হৈছিলে কোনোবাই দিম বুলি কৈ নিদিয়াৰ কাৰণে তাই দিগদাৰ হৈছিলে ডাঙৰ ছোৱালী এজনীৰ পৰা লৈছিলে জলহু চোলা বিলি খেলিছিলে আকৌ যেতিয়া নেশ্যনেল হয় হয় নেশ্যনেল কেম্পলৈ তেতিয়া কি হৈছিলে তাই গেমত হাৰি গৈছিলে আৰু হাৰি যোৱাৰ পিছত তাই নিজে ইমান টেনচনত আছিলে তাৰ মাজতে মই গৈ খুজিছো নেচনেল কেম্পলৈ প্ৰথমবাৰে ছিলেক্ট হৈছে যিটো মানে আচলতে বহুদিন সাধনা লাগে তাই প্ৰথম খেলখন খেলি নেচনেল কেম্পলৈ ছিলেক্ট হ'ল হোৱাৰ পিছত তাত যেতিয়া গৈ নেচনেল কেম্প পালেগৈ ট্ৰেইনিঙত কি হ'ল তাই ক'ব কিন্তু সেই সময়ত তাই তাৰমানে কথাবোৰ নাজানে কিক বক্সিঙৰ কথা জানে বক্সিঙৰ কথা নাজানে টাৱেল লৈ অহা মানুহজনক কি বুলি কয় নাজানে আৰু খুব মানে বক্সিঙত ঘোচাবোৰ মুখত পৰে আহি কান্দি থাকে তাৰমানে দুখ পায় এইটো 2012-13 মানৰ ঘটনা প্ৰথম মই যেতিয়া বক্সিং জইন কৰিছিলোঁ যিহেতু মই নেশ্যনেল খেলোঁতে মই মুৱাথাৰ পৰাই ডাইৰেক্ট নেশ্যনেল খেলিছোঁগৈ কাৰণ মোৰ ৱেটত ছোৱালী নাছিলে কাৰণে আমাৰ বক্সিং ফেডাৰেশ্যন অফ ইণ্ডিয়া হেমন্ত কলিতা ছাৰহঁতে মোক ছিলেক্ট কৰিছিলে যে মোৰ ৱেটত কোনো বেলেগ ছোৱালী নাই আৰু মই ফিজিকেলি ফিট আছিলোঁ সেইটো কাৰণে মোক ডাইৰেক্ট নেশ্যনেলৰ কাৰণে ছিলেক্ট কৰিছিলে নহ'লে নেশ্যনেল খেলিবৰ কাৰণে ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলিব লাগে ডিষ্ট্ৰিক্ট ইণ্টাৰ ডিষ্ট্ৰিক্ট চব খেলাৰ পিছত ছিলেকশ্যন হয় তাৰপিছতহে নেশ্যনেল খেলিব পাৰে কিন্তু মই ছাব জুনিয়ৰ আছিলোঁ মোৰ ৱেটত ছোৱালী নাছিলে আৰু লগতে মই ফিট আছিলোঁ সেইটো কাৰণে মোক ডাইৰেক্ট নেশ্যনেল পঠাইছিলে তাত গৈ পিনি তোমাৰ নেশ্যনেলটোতো মই মুৱাথাই যিখিনি পাঞ্চ আছিলে এটা দুটা পাঞ্চ মাৰিয়ে মই চেম্পিয়ন হৈ কিন্তু যেতিয়া মই নেশ্যনেল কেম্প আৰম্ভ কৰিছিলোঁ কেম্পত গৈ কিনি মোৰ বহুতেই কষ্ট হৈছিলে যিহেতু তাত ট্ৰেইনিং হয় তাত পাৰফেকশ্যনৰ কাৰণে কাম কৰা হয় শুদ্ধ ভুল সেইবোৰ চোৱা হয় আৰু মই গৈ পিনি এনেকুৱা হৈছিলে যে মই জনা নাছিলোঁ যে যোনজন টাৱেল লৈ ৰখি থাকে যে গামচিল পিন্ধাই পানী খুৱায় সেইজনক কি বুলি কয় তো মই প্ৰথম দিনাখন গৈ পিনি আমি ৰেষ্ট লৈছোঁ তো আমাৰ যোনজন হেড কোচ আছিলে তেওঁ ক'লে যে তই যা ছেকেণ্ডিং কৰগৈ মানে তেওঁক ছেকেণ্ড মেন বুলি কয় তো মই ছেকেণ্ডিং কৰগৈ মই বুজি পোৱা নাই কি কি হয় ছেকেণ্ড মেন কি হয় মই নাজানো তো মোৰ বহুতেই বেছি ভয় লাগিছে এতিয়া কি কৰিব কৈ দিলে প্ৰথম দিনাখন আহিছোঁ একোৱেই নাজানো মই বক্সিঙৰ তারপরে আমার লগর কিজনী গই হুদিলুগে যে কি হয় সেকেন্ড ম্যান ইন্টারেস্টিং হ না এই যে সোলি আজি গই ডক্টর পাই আছে তারপর এইটা এই যে যেটু বক্সিং অর পাঁচ পাঁচু খাই আগতে লামনে কানিছিল হ্যাঁ পরবর্তী সময় কি হল এটা তো ইয়াত অলিম্পিকর আমি দেখিবলে পারো যখন সেমি ফাইনাল বট আছিল লামনে খুব সুন্দর পারফরমেন্স দিয়ে কিন্তু হয়তো সিগারি বোধ আর আমি দেখা দিয়ে মানে দর্শক এপ্টিওর মানে খুব এনেকুৱা যেন লাগিছিল এইবিলাক পাঁচ খাই তেতিয়া কেনেকুৱা ভাবে যোনে জিকে সিও পাঞ্চ খায় যোনে হাৰে সিও পাঞ্চ খায় পাঞ্চটো খাবই লাগিব কিন্তু মোৰ ছেমি ফাইনেল মেটচখন যিহেতু মই নকওঁ যে মই একো এক্সকিউজ দিব নিবিচাৰোঁ হয় ছোৱালীজনী বহুতে বেছি ষ্ট্ৰং আছিলে মই সিমানটো ফিট নাছিলোঁ আৰু সেইটো টাইমত মোৰ ৱেইট কমি গৈছিলে যিহেতু মোৰ গোটেই অলিম্পিকৰ এই গোটেই বছৰটোৱে বহুতেই বেছি টাফ গৈছিলে কাৰণ প্ৰথমতে ক'ভিড ক'ভিডৰ কাৰণে লকডাউনৰ কাৰণে মই ছয়মাহ ঘৰত থাকিব লগা হৈছিলে তাৰপিছত মোৰ নিজৰ ক'ভিড পজিটিভ হৈছিলে তাৰপৰা মাৰ অপাৰেশ্যনৰ কাৰণে আমাৰ কেম্প গোটেই কেম্পৰ সকলো চবেই ক'ভিড হৈ গৈছিলে তাৰ কাৰণে মোক ঘৰত পঠাই দিছিলে অলিম্পিকৰ এমাহৰ আগত মোৰ ভৰিৰ ফ্ৰেকচাৰ হৈছিলে এই সকলোবোৰ এনেকুৱাকেই মানে প্ৰত্যেকখন খেলতে কিবা এটা হয় বেমাৰ হয় তাৰমানে চাগে মই সিমানটো লেভেলৰ ট্ৰেইনিং কৰিবলৈ নাপাইছিলোঁ চাগে মই নিজে অনুভৱ কৰোঁ যিহেতু ইমানখিনি প্ৰব্লেম হোৱাৰ পিছত যিটো মোৰ লেভেলত ট্ৰেইনিং কৰিবলগীয়া আছিলে অলিম্পিকৰ কাৰণে যোনটো প্ৰিপেৰেশ্যন সেই প্ৰিপেৰেশ্যনটো ভালকৈ হোৱা নাছিলে চাগে সেইটো এটা ৰিজন হ'ব পাৰে আৰু এটা আছিলে যে মোৰ নিজৰ ৱেইট কমি গৈছিলে সেই টাইমটোত মই নিজৰ ৱেইটটো যিহেতু মই ষ্ট্ৰেংথ কণ্ডিশ্যনিং মই ভাবোঁ যে সেই ছোৱালীজনীতকৈ মোৰ ষ্ট্ৰেংথ কম আছিলে এটা মোৰ উইক পইণ্ট মই সেইটো ভাবোঁ কিন্তু সেই মোৰ
দুখন ম্যাচ যেতিয়ালৈকে খেলিছিলোঁ মোৰ ষ্ট্ৰেংথটো সিমানটো পৰ্যায়লৈকেহে আছিলে আৰু লাহে লাহে মোৰ ৱেইট কমিবলৈ আৰম্ভ হৈছিলে আৰু সেই বস্তুটো মই মেইনটেইন কৰিবৰ কাৰণে এটা দীঘলীয়া পৰ্যায়ৰ ট্ৰেইনিং লাগে এইটো মই যিমান দিন ট্ৰেইনিং কৰিছোঁ মই যদি লাষ্ট 4 মাহ ট্ৰেইনিং কৰিছোঁ 4 মাহৰহে মই পাৰফৰ্মেঞ্চ দিব পাৰিম তো সেইটো এটা ৰিজন আছে বুলি মই ভাবোঁ আৰু মই ভাবোঁ যে টেকনিকেলি মোৰ ইমান প্ৰব্লেম নাছিলে মোৰ ষ্ট্ৰেংথতে অকণমান প্ৰব্লেম আছিলে নিখনে আমিতো দেখিছোঁ নিজে যে তেওঁৰ মাতৃৰ অলপমান গুৰুতৰ সুখৰ আখণ্ড হৈছিলে সেইটোলৈও তেওঁ মানে মেণ্টেলি বহুত বহুত মানে তেওঁৰ হেয়া কৈছে ন মেণ্টেল এংজাইটি বহুত গৈছে আৰু মই মাকৰ লগত মানে এটাচমেণ্টটো খুব বেছি আছে এতিয়াও মানে দিনটোত কিমানবাৰ ভিডিঅ' কল কৰিব কথা পাতিব মাকৰ লগতেই কথা পাতি থাকে তাৰমানে সেইকাৰণে মাকৰ অসুখৰ তাই অকণমান টেনচন আহে খেলত হয়তো অকণমান নিঃসন্দেহে আৰু আমি সকলোৱে সেই আমাৰ সকলো অসমবাসীয়ে লাভনাৰ জয় কামনা কৰিছিলে হয় এতিয়া যেতিয়া মই ভাবোঁ মোক যদি কোনোবাই সোধে মোৰ কাৰণে চবচে স্পেচিয়েল দিন কোনটো গোটেই অসমে যেতিয়া মোৰ কাৰণে চাকি জ্বলাইছিলে সেই দিনটোৱে মোৰ কাৰণে চাগে চবতকৈ স্পেচিয়েল কাৰণ বহুতো প্লেয়াৰ আছে বহুতে খেলিবলৈ যায় কিন্তু কাৰো কাৰণে চাগে আজিলৈকে ইমান কৰা নাই বেলেগ ধৰণৰ পৰিৱেশ হৈছিলে আচলতে অসমত তেনেকুৱা পৰিৱেশ হোৱা নাই খেলক লৈ গতিকে সেইখিনি দিন গৈছে তাৰমানে আৰু এতিয়া মাতৃৰ অৱস্থা কেনেকুৱা আৰু তোমাৰ বাইদেউ কিজনীৰ বিষয়ে অলপ মানে দুয়োজনী খেলুৱৈ আছিলে হয় বাহঁতৰ লগতো বহুত বেছি কিতাপতো ছাৰে লিখিছে অলপ বাহঁতৰ কথাও বাহঁতৰ লগতো বহুত সৰুৰ পৰা যিহেতু আমি তিনিজনীয়ে প্ৰত্যেকটো বস্তুতে আমাক কাজিয়া বহুত কৰিছিলোঁ সৰুৰ পৰাই কিন্তু সিমানো মৰমো কৰিছিলে বাহঁতে সিহঁতি একো বস্তুকে মোক এৰি পিনি একো নকৰিছিলে কিন্তু মই এনিটাইম সিহঁতৰ লগত ঘূৰি যিহেতু সিহঁতি দুজনী জজা আছিলে আৰু সিহঁতি দুজনী অকলে অকলে বেলেগ বেলেগকে থাকিছিলে মই সিহঁতৰ লগত যাব বিচাৰোঁ প্ৰত্যেকটো সময়তে সিহঁত দুজনী সমান বয়সৰ হ'ল এই সৰু হ'ল তাহাঁতৰ কথাৰ লগত নিমিলে আৰু সেই সময়খিনি মাকে একলগ দিয়ে তাৰমানে আৰু দুইজনীয়ে খেলা খেলা খেলিছিলে মুৱাই থাই খেলিছিলে বাহঁতে দুইজনীয়েও খেলিছিলে মই বাহঁতৰ অনুসৰণ কৰি তুমি মুৱাই থাই সোমাইছিলে কেনেকৈ গ'লে মুৱাই থাই খেলিবলৈ মুৱাই থাই অনুসৰণ কৰি নহয় আমি তিনিজনীয়ে প্ৰায় একেলগেই জইন কৰিছোঁ বুলিয়ে ক'ব পাৰি সৰুৰ পৰা মোক বেছি মই বেছি ল'ৰা নিচিনাকৈ আছিলোঁ সেইটো কাৰণে বেছিকৈ মই চাগে স্পৰ্টছত যাবৰ কাৰণে ভাবিছিলে মাহভাগৰ মে প্ৰথমে ভাবিছিলে যে মায়ে মাৰ্চেল আৰ্টত মোৰ বাহঁতক দুজনীকে দিয়ে দুজনী জজা ছোৱালী আৰু দুজনীয়ে মাৰ্চেল আৰ্ট শিকে দেখিবৰ কাৰণেও বহুত বেছি ভাল লাগিব এনেকৈ বুলি ভাবিছিলে কিন্তু তাৰপিছত মই নিজে ল'ৰা নিচিনাকৈ থাকোঁ সেইটো কাৰণে আমি তিনিজনীয়ে স্পৰ্টছত জইন কৰিছিলোঁ আৰু তেতিয়া প্ৰশান্ত ছাৰ আছিলে প্ৰশান্ত ছাৰৰ তাতে প্ৰথম আৰম্ভ কৰিছিলোঁ মোৰ সম্বন্ধীয় বাইদেউ এগৰাকী সোণমণি বা তেওঁ মোক প্ৰথম মানে মোৱা ঠাইত জইন কৰাই দিছিলে তেতিয়াৰ পৰাই এনেই প্ৰেক্টিছ কৰি আছিলোঁ গম পাইছিলোঁ যে ইমানো বেছি এটা ওপৰত বস্তা বনাই লয় তাৰমানে বালি বস্তাত বালি ভৰাই বান্ধি পেলাই কিক মাৰে আৰু মানে যেতিয়া অলিম্পিকৰ আগতে যেতিয়া কভিডৰ সময়ত লাভনে ঘৰ আছিল সেই সময়ত লাভনে ঘৰ এইবিলাক অনুশীলন কৰিছিল হয় যেতিয়া অলিম্পিকলৈ যেতিয়া কোৱালিফাই হৈ যোৱাৰ পিছত যেতিয়া 6 মাহ ঘৰত থাকিব লগা হ'ল অকল মোৰ কাৰণে নহয় চবৰ কাৰণে এইটো প্ৰব্লেম হৈছিলে যিহেতু একেবাৰে চব জিম চিমবোৰ বন্ধেই আছিলে আমাৰ এইটো বৰপথাৰ নিচিনা জেগাডোখৰতো ক'তো জিমৰ বুলিবলৈ জিম নাই বা ট্ৰেইনিং চেণ্টাৰ নাই ক'তো আৰু ঘৰত যিহেতু আমাৰ ৰাস্তাটো ইমান ভাল নাছিলে তেতিয়া তাত ৰানিং চেনিঙো কৰিব নোৱাৰিয়ে একেবাৰে তো মই ঘৰৰ কিছুমান ইকুইপমেণ্ট লৈ পিনি ট্ৰেইনিং কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ তেতিয়া সেই গেছ চিলিণ্ডাৰৰ সেইটো ফটো এটা মই আপলোড কৰিছিলোঁ হয় তো ঘৰৰ ইকুইপমেণ্ট লৈয়ে মই ট্ৰেইনিং কৰিছিলোঁ যে ফিজিকেল ফিট থাকিবৰ কাৰণে যোনখিনি আছিলে সেইখিনি আমি কৰিছিলোঁ কিন্তু ইমান বেছি ভাল ট্ৰেইনিং হোৱা নাছিলে অলিম্পিকৰ কোৱালিফাই হোৱাৰ পিছত 6 মাহ ঘৰত থকাটো এটা মানে এটা প্লেয়াৰেহে বুজি পায় যে তাৰ মাজত কভিডৰ সময়ত আকৌ মানে দুখীয়া মানুহক বহুত কিবা কিবি আৰু এটা কথা মোৰ মনত পৰা যে লাভনাই সেইমান মোৰ যোগাযোগ কৰিছিলে মোৰ এখন কিতাপ পঢ়িছিল কিতাপৰ পৰা সেইমত মানে লাভনাই পঢ়াৰ ব্যস্ত আছিলে মই ভাবো উত্তুংগ যোগী নে হিমালয়ৰ শিখৰে গণে হিমালয়ৰ শিখৰে গণে মই এখন গ্ৰন্থ লিখিছিলোঁ স্কটলেণ্ডৰ মাউণ্টেইনিং টীম এটাৰ লগত মই গৈছিলোঁ সেই বিষয়ত কিতাপখন পঢ়ি লাভনাই মোৰ সৈতে যোগাযোগ কৰি বহুতবিলাক কথা মোৰ পাতিছিলে কিতাপখন মেছেজো দিছিলে লাভনাই তেতিয়া
কিতাপ পঢ়ে লাগে মানে কিতাবা কিতাবা পঢ়া হয় কিন্তু এতিয়া সময় পাই নাই এতিয়া নাই এতিয়া ইমান টাইম নাপাওঁ কিছুটা ট্ৰেনিংত থাকিব লগা হয় ৰাতিপুৱা গধূলি দুটা টাইম ট্ৰেনিং কৰা হয় আৰু ৰিকভাৰী বহুত জৰুৰী হয় দিনটো যদি নহওঁ দুঘণ্টা যদি ভালকৈ নহওঁ তেনেহ'লে ইভিনিং ট্ৰেনিঙৰ কাৰণে অকণমান দিগদাৰ হয় হয় সেইটো কাৰণে অকণমান আৰু মিটিং চিটিং থাকে এতিয়া এতিয়া সেই কথা আকৌ মই আহিলোঁ যে পাঞ্চ খায় পাঞ্চটো দিয়ে থাকে লেফুটো মানে কোনটো বনাওঁ নিজৰ মই চবে মাৰোঁ কোনো মোৰ ভাগৰ মোৰ এটা মানে মাই চিক্ৰেট এটা কওঁ যে চব প্লেয়াৰে নিজৰ নিজৰ এটা গেম থাকে যে কোনোবাই ডিফেন্স খেলে কোনোবাই এটেক খেলে বা কিছুমান এটা এটা ষ্টাইলহে মানে খেলে আৰু কিন্তু মোৰ এনেকুৱা হৈছে সেইটো বস্তুৰ পৰা মোৰ প্ৰব্লেমো হৈছিলে মানে মাজতে যে মই মোৰ কোনো এনেকুৱা এটা গেম নাছিলে যে মই এইটোৱে খেলিম বা মই এইটোহে খেলিম আৰু যেনেকুৱা যি যোনেই অপনেণ্ট নাহক মই এইটো গেমেই খেলিম মোৰ এনেকুৱা কোনো নিজস্ব গেম নাছিলে আৰু সেই বস্তুটোৰ কাৰণে মোৰ প্ৰব্লেম হৈছিলে যে মই চব গেমেই জানো মই মানে মই আগলৈ গৈও খেলিব পাৰোঁ পিছলৈ গৈও খেলিব পাৰোঁ মই কাউণ্টাৰো খেলিব পাৰোঁ এটেকো খেলিব পাৰোঁ মই মানে বহুত চব টাইপৰ গেম খেলিব জানো আৰু সেই বস্তুটোৰ কাৰণে মোৰ প্ৰব্লেম হৈছিলে যে মই কোনটো গেম কাৰ লগত খেলিম সেই বস্তুটো মই মিলাব জনা নাছিলোঁ আৰু মোক সদায় কোচে কৈছিলে যে তই মানে এটা গেম ল অকল সেই এটা গেমতহে তই খেলিবৰ কাৰণে চেষ্টা কৰ মানে যে চব লৈ ল'লে মানে কেতিয়া মিক্স হৈ যায় পিনি মানে বেয়া হৈ যাব সেই টাইমটোত মই নিজেও মানে বহুত কি কৰোঁ এতিয়া মই ভাবিছিলোঁ যে মই কোনটো গেম লওঁ কোনটো মোৰ বেষ্ট মই নিজে জনা নাছিলোঁ কিন্তু অলিম্পিকৰ যেতিয়া আগমুহূৰ্তত মই সেই বস্তুটো মই পজিটিভকৈ ল'লোঁ মই নিজৰ কাৰণে যে মোৰ কাৰণেতো এইটো এডভান্টেজে হয় যে মই চব গেম জানো কিন্তু বেলেগে যে প্ৰত্যেকটো গেম খেলিব নাজানে কোনোবা এটাহে জানে সেইটো কাৰণে সেইটোতে বেছি পাৰে কিন্তু মই প্ৰত্যেকটো টাইপৰে গেম খেলিব জানো এটেকিং ডিফেন্স হয় সেইটো মোৰ কাৰণে মই ভাবোঁ যে মোৰ এডভান্টেজ হ'ল আৰু সেই বস্তুটোকে মই আৰু আগবঢ়াই নিবও চেষ্টা কৰোঁ যে মই প্ৰত্যেকটো টাইপৰে গেম খেলিম প্ৰত্যেকটো মুহূৰ্ততে মই চেঞ্জ হ'ম এতিয়া মই বেলেগ খেলিছোঁ সেইটো কাৰণে মোৰ অপনেণ্টে মোৰ গেমটো ধৰিব নোৱাৰিব যে মই কোনটো টাইমত কি গেম খেলিম এইটো আৰু এতিয়া এই যিটো মানে আমি বহুত সময় দেখিছোঁ কেতিয়াবা ডিফেন্সিভ খেলে কেতিয়াবা এটেকিং সেইবাবে গেম ৱাইজ মানে প্ৰয়োগ হয় এনেই ফেভৰেট কিবা হুক লেফ হুক বা কিবা এনেকুৱা কিবা আছে নেকি ফেভৰেটটো মই মানে আপাৰকাটটো মাৰোঁ বাৰু আপাৰকাটত কিন্তু আপাৰকাটতকৈ মোৰ ষ্টেট পাঞ্চ বেছি ভাল হয় কিন্তু মোৰ আপাৰকাটটো মাৰিলে মানে বেছি ভাল লাগে আৰু ইয়াত এটা কথা লিখিছে মই দেখিছোঁ দেৱজিত ফুকনে যে মৰমীয়াল নিৰ্দয় ছোৱালীজনী মই সেইকথা জানিব খুজিছো এনেই ছোৱালীজনী বিৰাট মৰমীয়াল কিন্তু বক্সিঙৰ নিৰ্দয় হ'ব লাগে হয়নে তাৰমানে বক্সিঙত যেতিয়া উঠিব ফুৰিব এই ছোৱালীজনী হাইমুখীয়া ছোৱালীজনী যেতিয়া বক্সিঙত উঠিব তেতিয়াতো একদম পৰিৱেশ সাপেক্ষে নিৰ্দয় হৈ পৰে আপুনি চাওক কভিডৰ সময়ত আহি গোটেই দুখীয়া মানুহখিনিক মই অলিম্পিকৰ আগলৈকে মই যোনবোৰ মেটচ খেলিছিলোঁ সদায় মানে এনেকুৱা আছিলে যে ইমান বেছি এগ্ৰেছিভ হোৱা নাছিলোঁ মই বা সদায় মই ভাবোঁ যে এগ্ৰেছিভতকৈ বেছি টেকনিকেলি খেলিলেহে বেছি বেছি তাৰ মোৰ কাৰণে লাভ হয় বুলি মই ভাবিছিলোঁ কিন্তু অলিম্পিকত যোৱালৈকে সেই বস্তুটো একেবাৰে চেঞ্জ হৈ গৈছিলে কাৰণ তাত গৈ পিনি এইটো যে নেক্সট চান্স নাছিলে আৰু মোৰ কাৰণে সেইটোৱে লাষ্ট আছিলে অলিম্পিকতে মই সদায় আগতে কম্পিটিশ্যনত ভাবিছিলোঁ যে মোৰ অলিম্পিক আছে অলিম্পিকত মই নিজকে প্ৰুভ কৰিব লাগিব এইটোতো মই নিজকে চেকহে কৰিছোঁ মই কিমানটো আগবাঢ়িছোঁ কিন্তু সেই অলিম্পিকত যোৱা দিনাখনৰ মোৰ কাৰণে প্ৰত্যেকখন মেটছেই মোৰ ফাইনেল আছিলে আৰু তাত গৈ পিনি এইটো নাছিলে যে ছেকেণ্ড চান্স নাই আৰু আজি মোৰ 100% দিব লাগিব আৰু আগতে মোৰ এইটো প্ৰব্লেম আছিলে যে মই ভবা নাছিলোঁ নিজকে মই সদায় কেতিয়াও নিজকে বেষ্ট বুলি নাভাবোঁ যে ময়ে সবচে ভাল আৰু যে মই আজি এই মোক মাৰিব নোৱাৰে কোনো এই এই ভাবটো কেতিয়াও নাছিলে মোৰ মনত কিন্তু অলিম্পিকত গৈ সেই বস্তুটো মই নিজক আনিছিলোঁ যে ময়ে বেষ্ট কাৰণ আজি যোনে যিয়ে নাহক লাগিলে যিয়ে হৈ নাযাওক মই জিকিমেই আৰু কিমান
এইটো কথা ঠিক শুনি ভাল লাগিলে যে মেণ্টেলি আজি পূৰ্বতকৈ বহুত ষ্ট্ৰং হৈছে লাভলিনা, আৰু খেলৰ সাধাৰণতে আপোনাৰ শাৰীৰিক পৰিশ্ৰম লাগে, মানসিকভাৱেও দৰ্শ শক্তিশালী হ'ব লাগে। যে খেলত যেতিয়া বক্সিঙত সোমাইছে যে ময়ে শ্ৰেষ্ঠ, মোৰ ভাই ইয়াত শ্ৰেষ্ঠ কোন নাই, গতিকে মোক আজি কোনো 5 কৰোৰ নাই, মই দিম, সেই ভাবি এতিয়া লাভলিনা আহি গৈছে খেলখন দখল দি লৈ। মেণ্টেল কণ্ডিশ্যনিং কিবা কেম্প বা কিবা প্ৰাণায়াম বা কিবা এইবিলাক কৰিছে নেকি? আমাৰ বহুত মেডিটেশ্যন কৰে। এই মেডিটেশ্যনটোৰ এটা এটা সৰু ষ্টৰী আছে হা, যে মেডিটেশ্যন মই আগতে 2000 মানে যেতিয়াৰ পৰা মই বক্সিং ষ্টাৰ্ট কৰিছোঁ, মেডিটেশ্যন বহুত বেছি মেডিটেশ্যন কৰিছিলোঁ। কিয় মই ভাবিছিলোঁ যে মোৰ মাইণ্ডটো কণ্ট্ৰল কৰি ৰাখিলে মই সকলো চিটুৱেশ্যনবোৰ মানে মেনেজ কৰিব পাৰিম, যেনেকুৱা চিটুৱেশ্যন আহিলেও মই হেণ্ডেল কৰিব পাৰিম। কিন্তু সেই বস্তুটো মই একেবাৰে অলিম্পিকৰ আগলৈকে ৰাখিছিলোঁ, কিন্তু অলিম্পিকৰ 3 মাহৰ আগত মই সেই বস্তুটো বাদ দি দিছিলোঁ একেবাৰে। কাৰণ মই সেইটো সময়ত ভাবিছিলোঁ যে কাৰণ ইমানেই প্ৰব্লেম আহিছিলে মোৰ লাইফত এই গোটেই বছৰটো 2020 চনটো মোৰ কাৰণে ইমানেই বেছি টাফ গ'ল যে চাগে জীৱনত সেনেকুৱা কোনো বছৰে অহা নাছিলে মোৰ কাৰণে। সেইটো টাইমত মানে ইমানেই টেনচন হৈছিলে যে মোৰ মেডিটেশ্যনে কাম দিয়া নাছিলে, যদি মেডিটেশ্যন কৰিবলৈ লৈছিলো মই আৰু বেছিহে কষ্ট হৈছিলে। নাই এতিয়া ইমান বেছি নকৰোঁ, মই ভাবোঁ যে এতিয়া যে মই মাইণ্ডটোক মই কণ্ট্ৰলত ৰাখিব নোৱাৰোঁ, মাইণ্ডটোৱে মোৰ যি বিচাৰে মই তাক কৰিলেহে মই বেছি সফল হ'ব পাৰিম বুলি ভাবোঁ। আৰু মই জানো যে মই ভালটোৱে বিচাৰিম, যিহেতু নিজৰ কাৰণে যি ভাল হ'ব, মই কেতিয়াও বেলেগৰ কথা বেয়াকৈ নাভাবোঁ, বেলেগৰ কাৰণে বেয়া কৰিব নিবিচাৰোঁ, তে নিশ্চয় মোৰ মাইণ্ডটোৱে যি ক'ব ভালেই ক'ব বুলিয়ে ভাবোঁ মই নিজৰ মাইণ্ডটোৰ আগত কিছুদিন তেনেকৈ আছিল, তাৰমানে মোৰ যি মন যায় মই তাকে কৰিম, সেইটো আছিলোঁ মই। ঘৰৰ খানা খোৱাটোৱে খাই বেছি ভাল পাওঁ। এতিয়া মই এতিয়া যেতিয়া মই ট্ৰেইনিঙো কৰি আছিলোঁ মই নিজে বনাই পিনে খাওঁ, বনায়ো ভাল পাওঁ মই। আৰু ঘৰত যেনে মছলা চছলা নিদিয়া খানাবোৰে মই বেছি ভাল পাওঁ, কচু শাক হওক বা আৰু এতিয়া লাভনাৰ অনুৰাগীটো বহুত বাঢ়ি গ'ল, এতিয়াতো অসংখ্য অনুৰাগী আৰু লাভনাৰ প্ৰায় হেৰি বহুত আছেগে, মানে বহুত চাৰে ওলা প্ৰেমত ওচৰটো পাইছে নাই লাভনিনে? হ'ব লাগিব মানে প্ৰথমটো বিচাৰিম যে মোৰ মা দেউতাক ৰেচপেক্ট কৰাটো বিচাৰিম, আৰু যাতে মোক ইম্পৰ্টেণ্ট দিয়াটো বিচাৰি মোক গুৰুত্ব দিব লাগিব, বহুত বেছি গুৰুত্ব লাগিব, আৰু লাগিলে মই বেষ্ট হওঁ নে নহওঁ মোক বেষ্ট বুলি ক'ব লাগিব। আচ্ছা বঢ়িয়া, অঁ এইটো ভাল কৈছো, মোক বেষ্ট বুলি ক'ব লাগিব, একদম গুড। আৰু এনেকৈ আৰু কোনোবা আছে জীৱনত কোনোবা আহিছে নি? নাই এনেকা গ'ল কিছুমান ঘটনা এইবোৰ আৰু ঠিক আছে শুনি পেলাই ঠিক আছে, আমিও আশা কৰোঁ যে ভালকৈ জীৱন যাওক। আৰু আৰু এটা কথা মোৰ জানিবৰ মন গৈ আছে, লাভলিনাৰ এতিয়া এতিয়াৰ ৰুটিনখন কেনেকুৱা হৈছে, মানে লাভলিনাৰ কেনেকুৱা ধৰণৰ অনুশীলন, কি ধৰণৰ টাইমটো কেনেকুৱা ধৰণৰ কৰে, মই বেংগালোৰত আছিলোঁ, আজি 15 দিনৰ আগতহে মই নেশ্যনেল কেম্প জইন কৰিছোঁ। বেংগালোৰত থাকোঁতে মই 2 টাইমকৈ ট্ৰেইনিং কৰিছিলোঁ, মেইনটো মই ষ্ট্ৰেংথ কণ্ডিশ্যনিঙৰ ওপৰত ট্ৰেইনিং কৰি আছিলোঁ, আৰু মই ভাবোঁ যে এটা ভাল টাইম পালোঁ, মই 4 মাহ ভালকৈ মই ষ্ট্ৰেংথ কণ্ডিশ্যনিঙৰ ওপৰত কাম কৰিবলৈ পালোঁ, আৰু সেইটোৰ পৰা মোৰ লাভো হ'ল বহুত বেছি। আৰু তাৰপিছত এতিয়া আহি পিনি মই 15 দিন মই বক্সিঙৰ ওপৰত কাম কৰিলোঁ, বক্সিঙৰ যিহেতু স্পীড পাৱাৰ চবৰ বাবে বক্সিংটো এনেকুৱা এটা স্পৰ্টছ হয়, কিবা এটা বস্তুৰ ওপৰত কাম কৰিলে নহয়, যে তাত ষ্ট্ৰেংথ লাগিব, স্পীড লাগিব, পাৱাৰ লাগিব,
ৰিয়েকশ্যন লাগিব, টেকটিক লাগিব, টেকনিক লাগিব, মানে চবেই মানে গোটেই বডিটো এক ছেকেণ্ডৰ কাৰণেও ৰখিবলৈ নাপায়। তো চব বস্তু সমানে লৈ যাবলগীয়া হয়, এটা বেছি যদি কৰি দিওঁ সেই বাকী বস্তুখিনি কমি যাব নিচিনা হয়, সেইকাৰণে সকলোখিনি মেইনটেইন কৰি লৈ যাবলগীয়া হয়। কিন্তু তথাপিও মই মোৰ ষ্ট্ৰেংথৰ কমি আছিলে বুলি মই যোনখন লাষ্ট মেচত মই ভাবিছিলোঁ সেইটোৰ ওপৰত মই অকণমান বেছি হবি বুলিবলে এনেকাকেতো একো কৰা নহয়, চাগে বক্সিংত লাগি থাকো কাৰণে বক্সিংয়ে তাৰমানে সপোনতো বক্সিং দেখে চিকা খাই থাকে কিবা হয় এনি টাইম সপোনটো বক্সিঙৰ বাহিৰে বেলেগ কথা চিন্তাই নকৰে তাৰমানে ৰাতি নহয় তাই মোক লগ কৰিব গৈছিলে কাৰণে দিল্লীত লগ কৰিব গৈছিলে বাই তো মই ৰাতিপুৱা প্ৰেক্টিছ কৰি আহি পিনি মানে সেইটো টাইমত মই শুওঁ তেতিয়া সেইটো টাইমতে তাই আহিলে তাইক আনিবলৈ গ'লোঁ কিন্তু সেয়ে চাগে 10-15 মিনিটৰ কাৰণে অকণমান দেৰি শুবৰ কাৰণে হেৰি হ'ল তো মোৰ ট্ৰেইনিঙৰ পৰা আহি পিনি বডিটো মানে এক্টিভেই হৈ আছে হয় তাৰপৰা তাইকে মই হাবতে ধৰি পিনি হৈ আছোঁ কিন্তু মোৰ চবৰে হয় ন কেতিয়াবা জিকাৰ খাই থাকে এনেকৈ এনেকৈ তো মোৰ মানে বেছিয়ে হয় ট্ৰেইনিং কৰি আহি পিনি শুইছোঁ যেতিয়া তাই মানে ভয় খাই যায় শুৱেহে আকৌ ভয় খাই যায় উপ সাৰ পাই যায় তাৰপৰা তাই গুচি গ'ল গুচি গৈ পিনি মাক কৈছেগৈ আৰু যে এই বহুত ডাঙৰ কিবা বেমাৰ আছে ৰাতি এনেকুৱা হৈ থাকে মানে শুইতে এনেকুৱা হৈ থাকে মানে আৰু এতিয়া লাভলীনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে ব্ৰেকফাষ্ট অংশ ল'লে আৰু বহুতবিলাক এনেকুৱা দেশৰ নেতা বা তাৰপিছত চেলিব্ৰিটিৰ সৈতে লাভলীনাই অংশ ল'লে সেই কাহিনী অলপ জানিব বিচাৰে কি কৈছে প্ৰধানমন্ত্ৰী কি ক'লে আৰু কাৰ কাৰ সৈতে মানে কথোপকথন হৈছে লাভলীনাৰ কিন্তু বিগত সময়ছোৱাত যেতিয়া খেলি অহাৰ পিছতে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পতা হৈছিলে যিহেতু আমাৰ অসমততো চবকে লগ পোৱা হয়েই আৰু তেওঁলোকৰ লগতো সেই খেলৰ পৰা অহাৰ পিছতেই লগ পোৱা হৈছিলে কিন্তু তাৰপিছত ইমানকৈ মই ইমানকৈ লাগি নাথাকোঁ আৰু ইমানকৈ কথা বতৰা পতা হোৱা নহয় হয় আমাৰ এম এল এ ছাৰ বিশ্বজিৎ ছাৰৰ লগত কথা পাতি থকা হয় হয় ঘৰুৱা নিচিনা কানেকশ্যন হয় যেতিয়া হয় আগতেও যেতিয়া মানে খেলত যোৱা আগতো ছাৰহঁতৰ লগতে বহুতেই বেছি ক্লোজ আছিলে তো ছাৰহঁতৰ লগতে কথা পতা হয় বেলেগ আৰু ইমান হয় আমাৰ হেমন্ত কলিতা ছাৰহঁতৰ লগতো ছাৰৰ লগতে বেছিভাগ কথা ডিছকাছ কৰোঁ তেওঁৱে ডিচিশ্যন লয় তো পৰিৱৰ্তন দেৱজিত ফুকনে খুব ওচৰৰ পৰা দেখিছে এই বাৰমুখীয়া গাঁওখনৰ পৰা আজি টকিঅ'লৈ টকিঅ'ত গৈ মানে যিটো মেডেল আজৰি আনিলে গোটেই যাত্ৰাটো দেখিলে কি ভাবিব তাইক কোনেও বাধা দিব নোৱাৰে অসমৰ পৰা গৈ প্ৰথম অলিম্পিকলৈ যাবলৈ পোৱাটোৱে আমাৰ কাৰণে বহুত সৌভাগ্য গৈ পেলাই ব্ৰঞ্জৰ পদক পাই আহিছে এই যে ক'লে নেক্সট অলিম্পিকত সোণৰ পদক পাম আমি আশা কৰিছোঁ বা আমি কিছু পৰিমাণে কনফিডেণ্ট তাই এই কেইবছৰত তেনেকুৱা ধৰণৰ এটা প্ৰেক্টিচ কৰি নিজকে তেনেকুৱা পৰ্যায়লৈ লৈ যাব আৰু পেৰিছত তাই আচলতে অসমৰ কাৰণে সোণৰ পদক কঢ়িয়াই আনিব সেইটো সফল হ'ব বুলি আমি সকলোৱে বিশ্বাস আনিবই লাগিব আৰু আমাৰ সেইটো মৰমৰ দাবী এখন খেলা সেই সময়ত কেনেকুৱা মেণ্টেল প্ৰেছাৰ থাকে কেনেকুৱা ধৰণৰ পৰিৱেশ থাকে সেইটো ক'ব নোৱাৰি আৰু লাভলীনা যেতিয়া এখন এনেকুৱা ধৰণৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ বা এছিয়ান চেম্পিয়নশ্বিপ বা কমনৱেলথ সেই গেমছত যেতিয়া সোমাই যায় তাৰ পৰিৱেশটো বেলেগ নাই সেই আমাৰ সেই বাৰমুখীয়া ছোৱালী যিটো বেকগ্ৰাউণ্ড তাই ডাঙৰ হৈছে বেলেগ ধৰণৰ অলপ পৰিৱেশ হৈ যায়
যেহেতু অলিম্পিক গেমছ, এছিয়ান গেমছ আৰু কমনৱেলথ গেমছ, এই গেমছ যোনবোৰ গেমছ হয় এই গেমছত মানে অকণমান এইখিনি অলপ বেলেগ হৈ যায়। এটা ভিলেজ নিচিনাকৈ থকা হয় আৰু এনেই যোনটো চেম্পিয়নশ্বিপ হয় এতিয়া ৱৰ্ল্ড চেম্পিয়নশ্বিপ হয়, ৱৰ্ল্ড চেম্পিয়নশ্বিপত ইমান এনেকুৱা নহয়, তাৰপিছত যিহেতু অকল বক্সিঙৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ অকল মানে বক্সিঙৰ প্লেয়াৰখিনিয়ে আহিব, কিন্তু যোনখিনি গেমছ হয় গেমছতো চব প্লেয়াৰে আহে। সেইখিনি কমনৱেলথ গেমছতো চাগে মোৰ সেইটো বস্তু এটা মই ভাবোঁ চাগে সেই সময়টোত চাগে মই ভালকৈ এডজাষ্ট হ'ব পৰা নাছিলোঁ, মোৰ কাৰণে একেবাৰে নতুন আছিলে কমনৱেলথ গেমছটো, কেতিয়াও মই জনাই নাছিলোঁ। আৰু তেতিয়া মই কমনৱেলথ গেমছৰ বিষয়ে গেম ভিলেজ কি মই সেইবোৰ কথাও ইমান ভালদৰে জনা নাছিলোঁ। এতিয়া গৈছিলোঁ তেতিয়া মোৰ কাৰণে একেবাৰে মানে চব একেবাৰে নতুন আছিলে মোৰ কাৰণে, তো মই কি কৰি আছিলোঁ গমেই পোৱা নাছিলোঁ। কিন্তু অলিম্পিক গেমছলৈকে সেই বস্তুটোৰ লগত মই এডজাষ্ট হৈ গৈছিলোঁ, যিহেতু কমনৱেলথ গেমছ খেলিছিলোঁ মই, সেই বস্তুটোৱে মোক চাগে মানে হেৰি কৰিব পৰা নাছিলে। মই এইটোৱে কওঁ আচলতে লাভলীনাৰ সাফল্য এইটোতে মই ভাবোঁ যে এই যিজনী ছোৱালী বাৰমুখীয়া গাঁও এখন ভিতৰুৱা গাঁও সেই গাঁৱৰ পৰা আহিছে ছোৱালীজনী, সেই গাঁৱৰ সেই পৰিৱেশৰ পৰা আহি আজি অলিম্পিকত টকিঅ'ত গৈ মেডেল আজৰি আনিছে, বহুত ডাঙৰ কথা। এখন মেট্ৰ'পলিটান চিটি ডাঙৰ হোৱা প্লেয়াৰ আৰু এখন এই ভিতৰৰ অসমৰ নিচিনা ঠাই সাধাৰণভাৱে ডাঙৰ হোৱা ছোৱালী, যিজনী ছোৱালীয়ে আমি এতিয়া শুনিলোঁ যে পুখুৰী খান্দিছে, সেই ছোৱালীজনীকো আজি বিশ্বজয়ী কৰিছে, ধেমালি কথা হৈ গ'ল। আৰু তাৰ লগতে তাই 2020ত তাই নিজেই কৈছে যে 2020 বছৰটো তাইৰ জীৱনৰ আটাইতকৈ দুৰ্যোগৰ বছৰ, বহুত বিপদ গ'ল, কোভিড হৈছে, কোভিড হৈছে নিজৰ মানে আৰু আনকি গোটেই টীমৰ কোভিড হৈ গ'ল, আহি পেলাই অলিম্পিকৰ আগত ছমাহ আহি পেলাই ঘৰত সোমাই আছে, তাৰ পৰা গৈ ছোৱালীজনীয়ে এই অলিম্পিকৰ মেডেল আজি আনিছে, চেলুট আছিলে, আমি চেলুট দিব লাগিব তাক প্ৰত্যেকে। আৰু তাৰ লগতে তেওঁ অলিম্পিকৰ মেডেল জয় কৰাৰ লগতে খেলৰত্ন সন্মান লাভ কৰিলে, এতিয়া অসম সৌৰভ সন্মান লাভ কৰিছে, আমি সঁচাকৈ গৌৰৱান্বিত। আমাৰ সকলোৰে আশা এতিয়া এই আমাৰ মৰমৰ আমাৰ সকলোৰে আদৰৰ লাভলীনাই অলিম্পিকত স্বৰ্ণজয় কৰি আনিব সকলো অসমে, এইটো আমাৰ মৰমৰ দাবী, এইটো আমাৰ আমি তাক হেঁচা দিয়াও কি নহ'ব, কিন্তু তাৰ কাৰণে লাভলীনাই সেই সপোন খেলি এতিয়া পৰাই লাভলীনাই অহৰহ সংগ্ৰাম কৰি গৈছে আৰু সংগ্ৰামত লাভলীনাই জয়ী হৈ গৈছে আমাৰ সকলোৰে কামনা। এবাৰ এনে বক্স কৰিবা, ঠিক আছে, শুভেচ্ছা থাকিল লাভলীনালৈ। আৰু এইখন গ্ৰন্থ আপোনাৰ পঢ়ক, এইখন এবাৰ বুক ফেয়াৰত এবাৰ ওলাইছে, খেলৰত্ন লাভলীনা, এইখন আমাৰ দেৱজিৎ ফুকনে সুন্দৰভাৱে লিখিছে, লাভলীনা জীৱনৰ বহু সৰু সুৰা ঘটনা, অনুপ্ৰেৰণা পাব লগা ঘটনা, গতিকে গ্ৰন্থখন আপোনাৰ সকলে আদৰি ল'বলৈ আমি আশা কৰিছোঁ। দেৱজিৎ ফুকনকো শুভেচ্ছা দিলোঁ এইখন গ্ৰন্থ ওলোৱাৰ কাৰণে, আৰু লাভলীনালৈ অলেখ শুভেচ্ছা দি আমাৰ এই বিশেষ অনুষ্ঠান তৰপৰা মজিয়াৰ পৰা সমূহ অসমবাসী ৰাইজৰ হৈ লাভলীনাৰ প্ৰতি আমি মৰম শুভেচ্ছা আশীৰ্বাদ দিছোঁ, যাতে লাভলীনা জিলিকি থাকক, এতিয়া যেনেকৈ জিলিকিছে তাতকৈ আৰু অধিক জিলিব, আমি সেইটো কামনাৰে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় দিছোঁ, ধন্যবাদ।